কিবা কৰিব আৰু অলপ সহায় কৰিছো হে কান্দিছে কিলে सकुके स्वागत और आज से 14 जुलाई मोर बार्थडे और आज भिडिओ शूट कर दिन तीन दिन पिछले देखा पा सके आज देखा नपाव कारण इडिट कर लगे और मोर किसान कम करें भिडिओ आपलोड करते अब देरी हो जाने मैं बार्थडे कारण भाई मैं कथ भाई अनाथ आश्रम गई मिली क्या दिन जीत आज बार्थडे मैं फार्ष्ट क्या सुरक हम इनकाम जो बस बार्थडेट करा ना कारण मैं यूट्यूबर पैसा अक्टोबर पर पाई সৰুকে কিবা এটা হলেও মানে দিম বুলি ভাবিছিলোঁ অনাথ আশ্ৰম কিন্তু আমাৰ লক্ষীমপুৰত মানে 24 ঘণ্টা লকডাউন হৈ থকাৰ কাৰণে বন্ধ হৈ আছে টোটালি হে কাৰণে ভাবিছোঁ অকল দুঘৰ তিনিঘৰ মানুহক যিমানখিনি পাৰো দিবলৈ চেষ্টা এটা কৰিম কিবা এটা বস্তু আৰু মোৰ সামৰ্থ্য অনুযায়ী আৰু বৰ্থডে বুলি নিজকে সেলফ গিফট কৰিছোঁ মই দুজনমান কৰিছোঁ এটো কেনেকুৱা লাগিছে কমেন্ট কৰিব দেই पिंधि मिली फटो मारि ललो और ड्रेस केजर के लगे कमेन्ट सेक्शन कब दे और फटो कौन चाह विचार इन्स्टाग्राम गई सबके पड़े সামর্থ্য অনুযায়ী যিমানখিনি দিব পাৰো মানে মই নিজৰ ফালৰ পৰা ট্ৰাই কৰিছো দিন হাজিৰা কৰা মানুহ তিনি ঘৰক দিম বুলি ভাবিছো কাৰণ এই লকডাউনৰ কাৰণে হেকলৰ মানে ইনকাম সোর্সটো নোহোৱা হৈ আছে আৰু মই যিমানখিনি দিব পাৰিছো সিমানখিনিয়ে দিছো ইউটিউবৰ পৰা যিমানখিনি টকা পাও হেখিনি অকমান ক্ষুদ্ৰ সহায় এটা কৰিব ট্ৰাই কৰিছো কাৰণ কাৰবাৰ অকমান সহায় মানে কিবা এটা হেল্প হ'ব পাৰে ন আৰু তিনি ঘৰক দিছো মানে যি দিছো ভালকৈ দিব বিচাৰিছো চাউল 5 কেজি আছে আলু আছে বিস্কুট আছে মিঠাতেল আছে ऊरते हैं बेस दूर न कारण चिनिये है खुड़ीहती कम खुड़ी चाह ला खुड़ी निजे भिडियत ऊल कैसे पानी मानने मैं आज दी मैं कि बार्थडे आर्थडे मैं अक आशीर्वाद सहयोग भगवान और मैं आशीर्वाद ভালে কুশল থাকিব আৰু এই কৰোনা কাৰণে বেছি ভেকচিন ললে ন দুটা ভেকচিন ললে এটা ললো এটা ভেকচিন তো লৈ লব আৰু ঠিক আছে আহিছো এই খুড়ী যে ভিডিওত উলাম বুলি কোৱা কাৰণে উলিয়াই দিলোঁ নহলে মই ভিডিওত উলিয়াব নিবিচাৰো কাকো মানে অকমান যিখিনি পাৰো সহায় কৰিছোঁ বহুত ডাঙৰো সহায় কৰিছোঁ বুলি নাভাবো মই কাৰণ কাকো দেখুৱাব বিচৰা নাছিলোঁ নিজে উলাম বুলি কোৱা কাৰণে উলিয়াই দিছোঁ আৰু সেই খুড়ী ভাগৰ মানে পুতেক এটা আছিলে এই ছমাহমান হৈছে মৰি গ'ল যিয়ে ইনকাম মানে কিবা কৰি মেলি খুৱাই আছিলে চ' বৰ্তমান একো অৱস্থা নোহোৱা হৈ আছে সেইকাৰণে চাগে বেছি ইম'চনেল হৈ গ'ল নেকি অকণমান সহায় কৰাৰ কাৰণে মোৰ ভাল লাগিছে মানে মনটো মানে আজি ভাল লাগিছে মানে কিবা এটা এভাগ দিয়া হৈ গল আৰু এভাগ দিবলৈ আছে সেই এভাগটো আমাৰ ঘৰত মানে হাজিৰা কৰিবলৈ লৰা এজন আহে
অলপ দূৰৰ পৰা আহে মানে তেওঁৰ বহুত অলপ প্ৰবলেম হৈ আছে বুলি কোৱাৰ কাৰণে মানে তেওঁকে দি দিম আৰু সেই ভাগটো বহুত দূৰলৈ নাযাওঁ কাৰণ কৰোণাৰ লকডাউন হৈ আছে বেছি দূৰলৈ যাবও মন নাই সেইকাৰণে নিজৰ চিনাকি যাৰ প্ৰবলেম হৈ আছে বুলি কৈছে সেইকাৰণে দি দিছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে মানে পিছলৈ আৰু এনেকৈ এতিয়া অকণমান মানুহক সহায় কৰিছোঁ পিছলৈ যাতে আৰু ডাঙৰকৈ সহায় কৰিব পাৰোঁ আপোনালোকৰ মৰম চেনেহবোৰে মেইন আৰু দি থাকিব তেনেকৈ আৰু আজি বতৰটো ডাৱৰীয়া হয় ৰাতিপুৱা চিপচিপ বৰষুণ দি আছে সেইকাৰণে আজি বাৰ্থডে বুলি হাঁহকে বনাম ভাবিছোঁ হাঁহ কোমোৰা আৰু আমাৰ ঘৰৰ কাষৰ খুৰীহঁতৰ ঘৰত এজাক হাঁহ আছে তাৰে এজনী ল'ব আহিলোঁ নিজৰ ঘৰৰ লোকেল হাঁহ হাঁহজনী বাবাই চাফা কৰি আছে চাফা কৰি মেলি কাটি কুটি ৰেডি কৰি দিব তাৰপিছত আমি বনাম আৰু নানী আহিব আৰু বাৰ্থডে বুলি একো ডাঙৰকৈ চেলিব্ৰেশ্যন আগৰ পৰাই কৰা নাই সৰুৰ পৰা মাহঁতী পাতিও দি পোৱা নাই এনেকৈ কিন্তু হোষ্টেলত বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰিছিলোঁ লগৰ ছোৱালীবিলাকে ছাৰপ্ৰাইজ দিয়ে পাতি দিয়ে হোষ্টেল লাইফলৈ মনত পৰি গৈছে আৰু ৰাতিপুৱাই মানে মই কেক এটা বনাইছিলোঁ সৰুকৈ যিহেতু চব বস্তু বন্ধ হৈ আছে যে ঘৰতে আৰু ঘৰত যিবিলাক ইনগ্ৰিডিয়েণ্ট থাকে সেইবিলাকে দি আৰু এনেই চিম্পলকৈ বনাইছোঁ সেইটোকে চাই লওক কেনেকৈ বনাইছিলোঁ তেতিয়ালৈকে মই কাপোৰ চেঞ্জ কৰি ফ্ৰেছ হ'লোঁ যিহেতু বাহিৰৰ পৰা আহিছোঁ বাহিৰৰ পৰা অহাৰ পিছততো ফ্ৰেছ হোৱাটো জৰুৰী হয় যিহে চিটুৱেশ্যন বেয়া নহয় কেকৰ ওপৰত ফ্ৰষ্টিং কৰিবলৈ এয়া বনাই লৈছিলোঁ বাটাৰ ক্ৰীম আৰু ইয়াতে মই চীজ অকণমান দি দিছোঁ তেতিয়া মানে খাই ভাল লাগে আৰু এইটো টিকলু কেক এটা বনাই লৈছোঁ কাৰণ মানুহ বেছি নাই যে কেকটো বনাই পিনে ফ্ৰিজত ৰাখি দিছোঁ যিহেতু বাটাৰ ক্ৰীম হৈ যায় বাটাৰ ক্ৰীম মানে গৰমৰ দিনত বহুত জল্দি মেল্ট হৈ যায় আৰু এতিয়া হাঁহৰ মাংসখিনি বনাব লাগে নানীহঁতেও আহি পালে আৰু এতিয়া আজি বতৰটো ডাৱৰীয়া হৈ যায় বাহিৰতে বনাম আৰু তেতিয়ালৈকে আপোনালোকে এটা ইনফৰমেশ্যন চাই লওক ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি গুৱাহাটীত যে আছে তাৰ এটা সৰু ইনফৰমেশ্যন The Assam Royal Global University aims to achieve academic excellence through state-of-the-art infrastructure, skilled and innovative teaching-learning approach, and intensive research with its focus on community service for local upliftment, affordable quality education at its best. আৰু আজি তাইৰ সৰু ছোৱালী আছে ইয়াৰ ছোৱালী সবকে হাই কৈ দিয়া হাই হাই তোমাৰ নামটো কৈ দিয়া আকৌ হাঁহ মাংস কাটি কুটি ৰেডি আৰু এয়া য়ৌৱাই য়ৌৱাই হাই কৰি দিয়ক চবকে বহুত দিনৰ মূৰত ওলাইছে আজি য়ৌৱাই আজি লীনাক বাৰ্থডে মানে বুজিয়ে নাপাব অসমীয়াত কৈ দিয়ক আজি লীনাৰ বাৰ্থডে মিঠাতেল আৰু জিৰা জালুক এইখিনি দি পিনে মেৰিনেট কৰি ৰখা হৈছে বোলে নানী নানীয়ে বনাব আজি ৰান্ধনী আমাৰ তেলতে জিৰা কেইটামান ফুটাই লৈছো তেজপাত শুকান জলকীয়া পিঁয়াজ মানে মেৰিনেট কৰিও দিয়া আছে হ'লেও তেলত অকণমান দি দিলে মানে মাংসৰ কালাৰটো ধুনীয়া হয় এতিয়া মেৰিনেট কৰি ৰখা হাঁহৰ মাংসখিনি হাঁহৰ মাংসখিনি এতিয়া ভাজি ভাজি ৰঙচুৱা হ'ব লাগিব মানে ক'লা হ'ব লাগিব তাৰপৰা নিজে তেল ল'ব দিব লাগিব মাজতে এবাৰ লৰাই দিছে ধুনীয়া গোন্ধ আহিছে দেই আই অলপ অলপ ক'লা হ'বলৈ ষ্টাৰ্ট কৰিছে আৰু ন কাৰণ যিমান ভাজি থকা হয় ইমান না ধুনীয়া কালাৰটো ধুনীয়া হৈ আহি থাকে স্পেচিয়েলি হাঁহৰ মাংস গাহৰি মাংস আৰু মুৰ্গীৰ মাংস এইবিলাক মানে জুইত বনালে তাৰ সোৱাদটো আৰু বেছি ডাবল হৈ যায় ন আজি জুইত বনাইছোঁ ন ইয়াই জুইত বনালে বেছি ভাল লাগে হয় নাই যিকোনো বস্তু ভাল লাগে আৰু মাংসৰ পৰা নিজে নিজে তেল বিৰিবলৈ ষ্টাৰ্ট কৰিছে এয়া আৰু মাংসৰ কালাৰো চেঞ্জ হৈছে এতিয়া ইয়াতে দি দিব আলু আমি এটা হাঁহ গোটেইটো বনাইছোঁ যে সেইকাৰণে আলু আৰু কোমোৰা অকণমান সৰহকৈ দিছোঁ ভিডিঅ'ত কম লাগিছে কিন্তু কেৰাহীখন ডাঙৰ হয় আৰু জুইখিনি একেবাৰে কমাই দিয়া হৈছে কাৰণ বেছি হাই হৈ গৈছে ইমান বেছি হাই ফ্লেমত হ'লে মানে মাংসখিনি ভালদৰে নিসিজিব আলুখিনি অকণমান ভাজি লোৱা হ'ল আৰু এতিয়া ইয়াতে দি দিব কোমোৰাখিনি
কেৰাহীটো জুৰা নাই বহুত বেছি হৈ গৈছে নানি লাহে লাহে লৰাবলগীয়া হৈছে কুমৰাখিনি ভাজ খাই গৈছে এতিয়া ইয়াতে দিছে আদা নহৰু খুনিলা আৰু অকমান মেৰিনেট কৰি আদা নহৰু দিছিলে কিন্তু এতিয়া আকৌ অকমান দি দিছে अकमान धनियार गुड़ी जीरार गुड़ी अथनी मेरीनेट कर दिया और तेल तो कटाम फुटा दिया जीरा और निदी और ना बहुत बेसि हो जा बहुते धनिया यूज नक न नानी किसान अकमान भल लगे न फ्रेश धनिया थे तो बेस भल लगे सबरे बेलेग बेलेग জুইখিনি এতিয়া একেবাৰে কমাই পিনে অকমান অকমান ফ্রাই কৰি থকা হৈছে কাৰণ যিমানে কম হিটত ফ্রাই কৰি থকা হয় ন হিমানে হা মাংখ খাবলৈ ভাল হয় আহ বহুত জুৰৰ সৰ্ট কবলৈহে বটৰ ডাউৰিয়া কিন্তু গৰম লাগি গল কুমুৰাখিনি ভালদৰে হিজি গৈছে আৰু এতিয়া ইয়াতে দি দিছে গৰম পানী আৰু মাংখ ধৰাই গৰম পানী ব্যৱহাৰ কৰিব লাগে এতিয়া দি দিছে জালুকৰ গুৰি মাংখখিনি মেৰিনেট কৰিটো জালুক দিছিলোঁ হেকাৰণে এতিয়া অকমান দিছো আৰু হাঁহৰ মাংখ জালুকটো কম বেছি হলে খাই ভাল লাগে मेरीनेट करते निमक दिया कम हल अकान दीसेगे एमार हाँ कोमोरा रेडी कलर तो धुनिया कला कला हाँ माँ एने कला टाइप हम भल लगे कि भिडिओत इन धरना कि रियल कलर तो मानने पूरा डार्क न आई মাংখখিনি বনাই মেলি সকলোৱে মিলি কেকটো কাটিলো হৰু ছোৱালীজনীৰ লগত আৰু সেই হৰু ছোৱালীজনী য়ৌৱাৰ ছোৱালী হয় মোৰ লেফট ছাইডে যে সেউজীয়া ৰঙৰ পিন্ধি আছে সেয়া হৈছে য়ৌৱাই সেই য়ৌৱাই ভাগৰ ছোৱালী তাইকে লৈ পিনে কাটিলো যিহেতু হৰু ল'ৰা ছোৱালীয়ে কেক ভাল পায় তাই কব নাজানে অকল মিসিং জানে মিসি পালু কুতলু তসা কাপন দপদান হাঁহে কোমোৰা ৰেডী বাৰ্থডেৰ কাৰণে বনোৱা স্পেচিয়েল আৰু লগত একোৱে নাই খালি লৈ লৈছো নেমু আৰু ভোট জলকীয়া কাৰণ মাংস চব্জি থাকিলে বেলেগ একো খাবলৈ মন নাযায় খাই মেলি অকমান রেস্ট করি এতিয়া আকো আমি সকলোৱে ভাত খাবলৈ বহিছো কারণ আন্ধার হয়ে গৈছে আজি মানে হাঁহটো মারি মেলি বনাওতে বহুত দেরি হয়ে গল আর পকাতে বহি পিনে খাইছো সবে সকলোৱে ফেলে কেনেকুৱা লাগিছে দপদাক মানে মিসিংত কৈছে দপদাক মানে ভাল লাগিছে তো নানিহতি খুৱাই নে নানিহতি খাওকচোন কেনেকুৱা লাগিছে তাৰপিছত কওক আপোনালোকে নিজে বনাইছে ন মই অকমান হেল্প কৰি দিছো আৰু আৰু আমাৰ মায়ে হাঁহ মাংস নাখায় মানে মায়ে মাংস বোলা বস্তুটো নাখায় বহুত এভয়েড কৰি চলে মায়ে অকল বুট দালিৰ লগত খাইছে নানি ইয়ৈ কেনেকুৱা হৈছে ভাল লাগিছে হা আৰু নানি নিজে ৰান্ধনি মই হেল্পাৰ আছিলোঁ আজি হেল্প কৰি দি আছিলোঁ এটা এটাকে আৰু ভাল পাইছে আৰু লোকৰ কাৰণে কি হয় নাজানো মই খাই পিনে কৈ আছোঁ ৰ'ব কেনে ভালকৈ বনাইছে ন খাই লওক এনেই সৰু সুৰাকৈ আৰু বহুত বেছি আইটেমো কৰা নাই আৰু মই কেকটো বনালোঁ যে সেইকাৰণে বেছি আইটেম বনাব নহ'ল আৰু মই ৰাতিপুৱা এইফালেও গৈছিলোঁ যে এতিয়া নেমু অকণমান চেপি লওঁ নানি ভাল হৈছে খাবলে থেংক ইউ বহুত ধুনীয়াকে বনাই দিলে আপুনি ভাল লাগিছে আমি এইটো ভাল পাইছো মই ভাল পাইছো মই মায়ে খোৱা নাই
এওয়া আপনি ভাল পাইছে খাবলে বহুত ভাল হৈছে সবজি খন জালুক দি পুরা জলা হৈছে আৰু এওয়া সক লগতে ইমান ডাঙৰ ভুজলিকে ৰাখাইছে মই জলা নহলে ভালে না পাও ইমান ডাঙৰ জলকে ৰাখাইছে কে দুদুনে চলা হৈছে বুলে তাই আছো আজি ভিডিওটো ইমানতে হামৰো মা হাতৰ আড্ডা চলি আছে পুরা আমাৰ সকলোকে বাই বাই ठीक आज लग पा नेक्स्ट ब्लॉग बाय बाय।